আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ অভিলেখাগাৰৰ পৰা। মানুহে মোক শিল্পী বুলি কয়, যদি মই শিল্পী হওঁ বিধাতাৰ আশীৰ্বাদত মই শিল্পী হোৱা নাই, ৰাইজৰ আশীষতে মই শিল্পী হৈছো। সেয়েহে ৰাইজৰ লগত মোৰ জীৱনৰ সম্পৰ্ক ওতঃপ্ৰোতভাৱে জড়িত আৰু মই সেইকাৰণে ৰাইজৰ দুখত সমদুখী, ব্যথাত সমব্যথী। কথাষাৰ কৈছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই। বিষ্ণুপ্ৰসাদ ৰাভা আছিল জনতাৰ শিল্পী। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আদৰ্শৰে অনুপ্ৰাণিত বিষ্ণুপ্ৰসাদ ৰাভাই বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত পাৰস্পৰিক সদভাৱেৰে জাতীয় সংহতি সুদৃঢ় কৰিব বিচাৰিছিল। তেখেত আছিল অসমৰ প্ৰথমগৰাকী সাংস্কৃতিক বিপ্লৱী। একেধাৰে কবি, গায়ক, গীতিকাৰ, সুৰকাৰ, অভিনেতা, খেলুৱৈ বিষ্ণুপ্ৰসাদ ৰাভাৰ সপোন আছিল হালোৱা হজোৱা কৃষক, শ্ৰমিক, বনুৱা মজদুৰ শ্ৰেণীক লৈ এখন নতুন সমাজ গঢ়াৰ, য'ত নাথাকিব মানুহৰ মাজত ধনী দুখীয়া, উচ্চ নীচ আদি ভেদাভেদ, য'ত সকলোৱে জীয়াই থাকিব পাৰিব সম অধিকাৰেৰে। অভিলেখাগাৰৰ পৰা এই অনুষ্ঠানটিত আজি আমি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আৰম্ভণিতে আজি আপোনালোকক শুনাবলৈ লৈছো বিষ্ণুপ্ৰসাদ ৰাভা আৰু প্ৰফুল্ল বালা বৰুৱাৰ দ্বৈতকণ্ঠৰ এটি গীত। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱক অতি ঘনিষ্ঠভাৱে লগ পাইছিল ভূপেন হাজৰিকাদেৱে। লাহে লাহে কৈশোৰ গৈ পেলাই যৌৱনত আহিলো, তেতিয়া অগ্নিযুগৰ ফিৰিঙতি 1939 মই লিখিছো। বোধহয় জ্যোতিকাইদেউৰো ছাঁ পৰিছে,
বিশ্বকৰ দৰে চাপ পৰিছে কিন্তু কথা বাৰ্তাবিলাক বেলেগ হয় কথা বাৰ্তাবিলাক ঠিক বেলেগ ধৰণে লিখিছে দুয়োৰে দুটা নিজস্ব স্বকীয়তা আছিল আৰু মোৰ স্বকীয়তা আছিলে নে মই নাজানো মই কিন্তু ফিল কৰিছিলো যে মই এনেকে গান লিখিব লাগিব এতিয়া গতিকে অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম আৰু তেতিয়া মাৰ্কছ পঢ়াই নাই মাৰ্কছ জানিছিলে অলপ অলপ বিশ্বকৰাইডৰ পৰা ক্লাছ এইট মানত খুব গালি পাৰে কেপিটেলিষ্টক তাৰপিছত তেওঁ লাহে লাহে কিবা কিবি নানা ধৰণৰ লেফ্ট পাৰ্টিবিলাকত নোহোৱা হৈ যায় কেতিয়াবা কেতিয়াবা সেইটোও শিকিলো তেওঁৰ পৰা বিষ্ণুদাই ৰঙামাটিলে যে লৈ আহিছিলে তেওঁ বহুতে কয় এইটো মই খণ্ডন কৰিব খুজিছো বহুতো একেবাৰে উগ্ৰভাৱে যিবিলাকে ভাবে কয় যে বিষ্ণুৰাভ হাইনো বড়োসকলৰ কাৰণে কি কৰিলে তেতিয়া গোটেই পৃথিৱীখনেই বড়োলেণ্ড আছিল বিষ্ণুৰাভাৰ কাৰণে হয় নে নহয় আৰু তেনে তেনেকুৱা আৰু তেওঁ এই যে আমাক মোক যে জনজাতীয় কৃষ্টিৰ পিনে আগুৱাই দিছে মই এজন আৰু বহুতক দিছে হয়তো কিন্তু মোক মোৰ মনত আছে তেওঁ কৈছিল যে অলপমান বড়ো হেৰিটো শিকি লচোন সেই তেতিয়া তেওঁ কৈছিল মই বোলো কওকচোন কেনেকে তেতিয়া কৈছিলে নিংনি নাৱা মা তোমাৰ নাম কি মই কওঁ আংমি নাৱা ভূপেন এনেকে এনেকে আৰু তেওঁ খুব ভাল জানিছিল আঠচল্লিশটা ভাষা আঠচল্লিশটা আজিকালি দোৱান বুলি ক'লে খং উঠে না মানুহ দোৱান বা ভাষা যিয়ে হওক বিভিন্ন বিভিন্ন জনজাতীয় হেৰি জানিছিলে আৰু তেতিয়া আন্তৰিকতাৰ কথা যেনে তিলাই তিলাই ঘূৰি ফুৰে উলাহেৰে খামতি ছোৱালী খামতি ছোৱালী এইবিলাক সুৰ এইবিলাক তেওঁক খামতি সুৰ দিছে সংগীত শিল্পী সুদক্ষিণা শৰ্মাৰ বাবে বিষ্ণুপ্ৰসাদ ৰাভা আছিল ৰাভা মামা ৰাভা মামাই তেখেতক গীত শিকাইছিল নাচ শিকাইছিল বিষ্ণুবাক মই খুব ভালকৈ পাইছো নাচিবলৈ শিকাইছিল নেকি নাচিবলৈও শিকাইছিল কওকচোন কেনেধৰণে শিকাইছিল তাৰমানে 43 তেওঁ আহিলে আহি পেলাই মোকটো লৈ গল কিন্তু তেওঁ আমাৰ ভাতঘৰ নিচিনা আমাৰ ঘৰতে আছিলে মাজে মাজে নোহোৱা হৈ যায় মানে বিপ্লৱী কমিউনিষ্ট পাৰ্টিত জইন কৰিছিল নেকি তেতিয়া সেইটো তেতিয়া বুজি নাপাওঁ তেখেতে আপোনাক কেনেধৰণে গীত মাত শিকাইছিলে মানে চেকা চৰকাৰ শিকাইছিলে দিলীপ শৰ্মা আৰু আপুনি একেলগে বহু ঠাইত গীত পৰিৱেশন কৰিছে আৰু প্ৰায় এটা গীত আপোনালোক দুই একেলগে গাইছিলে নাহৰ ফুলে নোহোৱাই তগৰ ফুলে খোৱাব এই গীতটো আপোনালোকৰ প্ৰথম কেতিয়া কত শিকাইছিলে ৰাভা মামাই কলিকতালৈ 43 নিলে নহয় নি পেলাই তেতিয়াতো বুজিছো যে নাপাওঁ সেইবিলাক ভাষা বুজি নাপাওঁ গাবলৈ দিছে আৰু মই কমলদালত গাইছো 43 পঢ়ো আছিলো ইমান বুজি নাপাইছিলো কিন্তু 60 বোধ কৰো ইয়াত মই গালো আকাশবাণীত তেতিয়া শৰ্মালত গালো এতিয়া মই সেই গীতটি গাবলৈ মোৰ অলপ দিগদাৰ হয় সেই গীতটি কিন্তু মানুহে খুব প্ৰাণেৰে সৈতে আঁকোৱালি লৈছে আৰু মই এতিয়া ভাবো যে লাভ ছং হিচাপে যদি অসমত গীত আছে তেন্তে সেইটোৱে প্ৰথম হব যেন লাগে মোৰ নাহৰ ফুলে নুখুৱাই সেই গীতটো অসমীয়া শ্ৰেষ্ঠ ৰোমান্টিক গীত এইটো মই মানে মনে প্ৰাণে বিশ্বাস কৰো মই তগৰ ফুলে খুৱাব কপৌ ফুলে খুৱাব নাহৰ ফুলে নুখুৱাই তগৰ ফুলে খুৱাব তগৰ ফুলে নুখুৱাই কপৌ ফুলে খুৱাব ফুলে পাৰিবি মোৰ খোপাতে কিয় ফুলে পাৰিবি মোৰ খোপাতে তগৰ ফুলে বুবাব কপৌ ফুলে বুবাব নাহৰ ফুলে নুবুৱাই
সাগর কি জানি হাত মানি করে ধান মর বুকু মারি সিঙি বিজুলি ফুলকুমার মহাসাগর কি জানি হাত মানি করে ধান মর বুকু মারি সিঙি বিজুলি ফুলকুমার পানি দিনা পানি দিনা তেজাল পোয়াল মনে তুলে তগর ফুলে বুবাব তগর ফুলে তাৰ ওলোটা পিঠিত আছিলে বিশ্বৰে চন্দে চন্দে মহানন্দে আনন্দে নাচা নাচা তো মোহৰ দেউ নাচা তেতিয়া সেই গীতটো আপুনি গাইছিল নে? সেইটো মই আৰু কমল দাই গাইছিলো। অদ্ভুত ধৰণ আছিলে ভামা, ইমান মানে নিৰহংকাৰী আৰু ভেম নোহোৱা আৰ্টিষ্ট হয়তো মই আৰু কেতিয়াও জীৱনত দেখা নাপাম। মোক যেতিয়া লৈ গৈছিলে তেওঁ দুযোৰ কাপোৰ নিছিলে, এযোৰ ঘৰত পিন্ধা কাপোৰ, এযোৰ বাহিৰত যোৱা কাপোৰ। বাহিৰত যোৱা কাপোৰযোৰ ৰাতি ধুৱে, ধুই ফেনখনত মেলি দিয়ে, ৰাতিপুৱাতে সেইখন টানি টানি ঠাক কৰি লয়। পাইজামাটো আৰু চকলেট ঝৰ্ণা টাইপৰ এইফালে ফলা বৰুৱা কাট বুলি কৈছিলে তেতিয়া, পম্প চোৰে পিন্ধিছিলে সেই তেনেকুৱা কাটৰ পাঞ্জাৱী পিন্ধিছিলে। পিন্ধি মোক লৈ যায় ৰেডিঅ'লৈ লৈ গৈছে অডিশ্যন দিবলৈ। মই অডিশ্যন দিছো কলিকতা ৰেডিঅ'ত, মই ঢুকি নাপাওঁ, গতিকে মোক দুটা বালিচ দিছে, তাৰ ওপৰত বহুৱাই মোক অডিশ্যনটো দিয়াইছিলে। তেওঁ মানে একেবাৰে ভেম নাছিলে। তাৰপিছত আকৌ পাইছো মই পিছত, ধৰক যেতিয়া মুক্তি দেউলখন যেতিয়া তেওঁ কিতাপ এখন লিখিছিলে না মুক্তি দেউল, তেতিয়া মই সেই গোবিন্দ কলিতা নিৰেন লাহিৰী এইসকল মানুহ আমাৰ ঘৰলৈ অহা দেখিছিলো, তেতিয়া বুজিছিলো নাপাওঁ সেইসকল মানুহক দেখিছিলো। মুক্তি দেউলত ভূপেন্দাৰ গান আছিলে, অগ্নিযোগৰ ফিৰিঙতি, মই তেতিয়া সৌমেন ঠাকুৰ আহিছিলে, আৰ্যনাট্য মন্দিৰ আছিলে, আজি য'ত চিলড্ৰেন ৱাৰ্ড তাতে গণনাট্য সংঘৰ যিখন খুব ডাঙৰ কনফাৰেন্স হৈছিলে গুৱাহাটীত, তাত বিষ্ণুপ্ৰসাদ ৰাভা তেখেত প্ৰেচিডেণ্ট আছিলে। সেই কনফাৰেন্সলৈ বল্লা চাহানী, ওমৰ শ্বেখ, সুলীল চৌধুৰী, হেমন্ত মুখাৰ্জী, নৰহৰি বুঢ়া ভকত, মঘাই অজিয়া, বলদেৱ অৰুণাৰ, মণিপুৰৰ খুব ভাল নাচিছিলে তেখেতসকলে, তেওঁলোক ফিলকিন লালু, এখন মানে সৰ্বভাৰতীয় কনফাৰেন্সৰ নিচিনাই হৈছিলে। তেখেতসকলে এনেকুৱাকৈ খাটিছিল দেখিলে আচৰিত, ৰাতিয়ে দিন সমানকৈ খাটিছিলে। পইচা পাতিৰ অভাৱ, গতিকে ধান খেৰ পাৰি এটকা টকাৰ টিকেট কৰি তাত মানুহক বহুৱাইছিলে, তেনেকেই মানুহ গান। তেতিয়া সেই কনফাৰেন্সত প্ৰথম গীতটো মই শৰ্মাৰ লগত গাইছো, সেইখিনি সময়ত মনত পৰে। বিষ্ণু ভাই ভূপেন্দাৰ ৰং কিনিবা কোনে গীতটি বহুত এজাক ল'ৰা ছোৱালীলৈ তেওঁ ৰং বচোতা হৈ নাচিছিলে, সেইবিলাক কথা মোৰ মনত পৰে। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱক ঘনিষ্ঠভাৱে পাইছিল ভ্ৰাম্যমান থিয়েটাৰৰ জনক অচ্যুত লহকৰদেৱে, আৰু তেখেতে ভ্ৰাম্যমান থিয়েটাৰ আৰম্ভ কৰাৰ কিছুদিনৰ পাছতে ইহ সংসাৰৰ পৰা চিৰবিদায় মাগিছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱে। বিষ্ণু কলাগুৰু বিষ্ণুভাই আৰু দৰজী মমভলা মানে মাতিলেই আহে, নামাতিলে এইপিনে পাৰ হৈ গলে আগে দি নুমাকে নাযায় ভলা মানুহ আৰু। তাৰপিছত ভাল বন্ধুত্ব হৈছিল বিষ্ণুভাৱ, য'তে ত'তে লগ পাইছো। বিষ্ণুভাৱ বহুত দুখজনক কাহিনীৰ লগত মই জড়িত, এনে ৰঙীয়া ষ্টেচনত মোৰ তেজপুৰত যাম, তেখেতৰ তেজপুৰত যাব, এটা একদম ঠা খাই থকা ৰুম ডবা এটাত কেইবাৰে কুকুৰ মকৰ খাই বহি আছে, বহি আছে। মই আৰু প্লেটফৰ্মতেই এনে অলপ অহা যোৱা কৰি আছো, গাড়ী এৰিবৰ টাইম হোৱা নাই। হঠাৎ মোক কোথাও দেখিছে, দেখিতো মোক মাতিছে, অ' লখৰ অ' লখৰ। মই ভাবিছোঁ ৰঙীয়াখন আকৌ বহুত লখৰ মানুহৰ ঠাই, গতিকে কোনোবা বেলেগে এয়া ৰঙীয়া লখৰক মাতিছে। তাৰপিছততো মন নাম ধৰি মাতিছে, তেতিয়া মই ঘূৰি চাওঁ যে অইটো পুৰা বহি আছে, এইটো কোচ মুচকাই চাব নোৱাৰি, বিলাই চাব নোৱাৰি, আপুনি কি কৰিছে, কেনেকৈ বহি আছে, ট্ৰেইনৰ ৰেলিংডাল ধৰি মাত্ৰ। তাৰপিছত বোলো অঁ চিটিত নাই আৰু কি কৰিম, মই ই এনেকৈ বহি আছো, কিয় আপোনাৰ ড্ৰাইভাৰ খালী আছে নেকি, বোলো আছেতো আহক আহক। উঠিম বুলি দোপ দিলে, দুদিন আৰু ঘপকৈ ধৰি বহি পৰিলে, ঘপকৈ বহি পৰিলে, বহি পৰিলে কি হ'ল,
আপুনি কোনোবা আপাৰ ওচৰত যাব নহয়, বোলো আপাৰ ওচৰত গলে কি হল, মই নিম নহয় আপোনাক, আপুনি যেনিবা আজি নিলে ইয়াৰ পিছত বিষ্ণুসভাক কোনে নিব, মই ভূমকেশ্বৰ মানুহ এক ৰাস্তাতে যাম যাওঁ, নগল মানুহজন কম মনমান্তিক, ইয়াতকৈ মনমান্তিক কিবা কাহিনী আছে অসমৰ বিষ্ণুসভাৰ গুটি? ইয়াৰ মৰ্মান্তিক কাহিনী একো হ'ব নোৱাৰে, আপুনি পিছৰ কাহিনীটো কওকচোন। যেতিয়া ইয়াত কলাল কাকতত যে বিষ্ণুসভা অসুস্থ, মই তেতিয়া 500 টকা TMO কৰি পঠিয়াইছোঁ, টিমৰ তলত লিখিছোঁ ষ্টাৰ ট্ৰিটমেণ্ট, মাইচেল্ফ ইজ গোয়িং উইথ মোৰ মানি, মই বেছি টকা লৈ আপোনাৰ কাৰণে গৈ আছোঁ, মই ছেকেণ্ড শ্ব' এটা কৰাইছোঁ, তেওঁৰ নামত শিল্পীসকলৰ পৰা অলপ গোটাইছোঁ, ময়ো অলপ লৈছোঁ, লৈ মাত্ৰ মই এদিন বা দুদিন পিছত তেজপুৰ পাইছোঁ, তেওঁ বাহিৰত বহি আছে, অ' আহক আহক আপোনাৰ পইচা পালোঁ, পাছে বৰ ডাঙৰ এটা অপৰাধ কৰিলোঁ নহয়, সেইটোহে ক্ষমা কৰিব লগা হ'ল, অহ মই কৰোঁ আৰু, আপুনি নো আকৌ মোৰ ওচৰত ক্ষমা খুজিবলগীয়া কি, ইমান ডাঙৰ অপৰাধটো কৰিলেহে, আপুনি লিখিছিল নহয় তাত ট্ৰিটমেণ্ট, জানে বহুতেই পেট ভৰাই ভাতেই খাব পৰা নাছিলোঁ, পইচাৰ অভাৱ, পইচা পাই এসাঁজ পেট ভৰাই ভাত খালোঁ, তেওঁ হাঁহি হৈ গৈছিল, এই হাঁহি নে এটা জাতিৰ বুকুত কুঠাৰৰ আঘাত। এফালে বিষ্ণুৰাভাদেৱৰ চিতাৰ জুইকুৰা দপদপকৈ জ্বলি উঠিছিল, সেই সময়খিনিতে আকাশবাণীযোগে প্ৰচাৰ কৰা হৈছিল তেখেতে লিখা শেষৰ গীতটি। সেই গীতটি সুৰ কৰি খগেন মহন্তদেৱে গাইছিল, হে মোৰ শেষ গান, মোৰ জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ খৰমান, এ মোৰ শেষ গান। সামগ্ৰিকভাৱে বিষ্ণুৰাভাটোক মই এই সুৰটোত ৰাখিবলৈ চেষ্টা কৰোঁতে তাত মই আৰম্ভণিতে অকণমান বড়োৰ চিফুঙৰ ঠিক মই অনুকৰণ বা অনুকৰণো ঠিক নহয় এটা তাৰ ৰেখ এটা ৰাখিছোঁ। তাৰপিছত আকৌ বিষ্ণু ককাইদেৱে আমাৰ সত্ৰীয়া সংস্কৃতি ইমান গভীৰভাৱে অধ্যয়ন আছিল, জানিছিল যে বিষ্ণু ককাইদেৱে সত্ৰীয়া সংস্কৃতিত সোমাই আছিল মানটো, গতিকে আমাৰ সত্ৰ সংগীতৰো কিছু ৰেখ তাত ৰাখি এই ধৰণে এটা সামগ্ৰিকভাৱে অসমীয়া সুৰ আৰু বিশেষকৈ বিষ্ণু ককাইদেৱে বুলি আগবঢ়োৱা সুৰ হিচাপে কৰিছিল। গান জীবন নাটর শেখ রাগিনী কল্যাণ খরমান, এ মোর শেখ গান জীবন নাটর শেখ রাগিনী কল্যাণ খরমান। পাতনিতে বালো ধেমালি নান্দী ভঙ্গী পুত্রধার, হাহি বিননিরে ভাও দিলো নানা বোয়ালো অশ্রুধার, নব নবরসে বালো ভাওনাও আহার নিরাহার, আজি হব মোর জীবন নাটর ভাওনার অবসান, মোর জীবন নাটর শেষ রাগিনী কল্যাণ খরমান, শেষ গান জীবন নাটর শেষ
रागिनी कोल्लान और मान কাকত ফুটি তরা ধিমিকি ধিমিকি জলে ইউ জবনুমি একেনি হাহতে বিলির পোহর পালে ভুগির লগরে বন্তির শিখা নুমু নুমু কই নাচে হরমান তালর কল্যাণ রাগর সেবে উপরূপ হাসে দুঃখে গুণে হল ভাবনার কে পুটি তরাও নুমে পাহরাগেদি উহার দিলিয়ে রঙা মুখ তুলি জুমে শিখার লুগুরি বিদায় রাগিনী রাইজর পদ শুনে আজি হল মোর জীবন নাটর ভাওনার অবসান মোর জীবন নাটর হে রাগিনী কল্যাণ হরমান হে মোর হে গান জীবন নাটর হে রাগিনী কল্যাণ হরমান অভিলেখাগাৰৰ পৰা অনুষ্ঠানটিৰ আজিলৈ ইমানতে অন্ত পৰিল। আমাৰ অভিলেখাগাৰৰ পৰা লোৱা ভূপেন হাজৰিকা, অচ্যুত লহকৰ, সুদক্ষিণা শৰ্মা আৰু খগেন মহন্তই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে কোৱা কিছু কথা আৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ কেইটিমান গীতেৰে অনুষ্ঠানটি সজোৱা হল। অনুষ্ঠানটি যুগুতাই আগবঢ়ালে ইন্দ্ৰজিৎ দাসে।